বজালি রিহাবাড়ির এজন 32 বছরীয় যুবকর করুণ কাহিনী এক দুর্ঘটনাত পতিত হয়ে বিগত 8 বছরে বিছনাতে দুর্বিষহ জীবন কটাবলগিয়া হয়েছে ধরণী কলিতা নামের যুবকজনে যুবকজনের ঘরত আছে বৃদ্ধা মাতৃ যার বাবে এটা পরিয়ালতো তীব্র আর্থিক সংকটত পড়িছে তলাবন্ধর সময়ত চিকিৎসা তথা খাদ্যর অভাবত ভুগিছে বৃদ্ধা মাতৃ আর অসুস্থ যুবকজন কোনো ধরনের সরকারি আসনিও ঢুকি পোৱা নাই এই দুর্ভোগীয়া পরিয়ালতক স্থানীয় জনপ্রতিনিধি তথা সচেতন লোকর পৰা সহায় বিচাৰিছে অসুস্থ যুবকজনের বৃদ্ধা মাতৃগৰাকীয়ে আগবঢ়াইছো আমাৰ পাঠশালাৰ পৰা সাংবাদিক ধ্ৰুৱজ্যোতি তালুকদাৰৰ এক ৰিপৰ্ট মই বৰ্তমান উপস্থিত আছো বজালি মহকুমাৰ ৰিহাবাৰী আৰু ৰিহাবাৰী বিশেষকৈ ধৰণী কলিতা নামৰ এগৰাকী যুৱক বিগত 8 বছর ধরে বিছনাত শয্যাগত হয়ে আছে কেন বিগত 8 বছর পূর্বে এই যুবকজন গছৰ পৰা পৰি ৰাজহাড় ভাঙিছিল আৰু ৰাজহাড় ভঙাৰ পিছৰে পৰা এই যুবকজনে এনেদৰে বিছনাত শয্যাগত হৈ আছে কেন এই দুখীয়া পৰিয়ালটোৰ উন্নত চিকিৎসাৰ কাৰণে নাই কোনো সমৰ্থ আৰু এনেদৰে বিগত 8টা বছৰ ধৰি অকল মাতৃৰ হৈতে এই যুৱকজনে এনেদৰে দিন অতিবাহিত কৰিছে খোৱাতো বিভিন্ন সমস্যাৰ সন্মুখীন হৈ আহিছে বিভিন্ন ধৰণৰ ঔষধ পাতি ক্ৰয় কৰাৰ ক্ষেত্ৰতো যথেষ্ট অসুবিধাৰ সন্মুখীন হৈ আহিছে আৰু এই সময়ত আমি যুৱকজনৰ পৰা জানিব বিচাৰিম যে কেতিয়াৰ পৰা এনেদৰে সজাগত হৈ আছে কি অসুবিধা হৈছে মোৰ 8 বছৰ হ'ল মই গছৰ পৰা পৰিছিলোঁ পৰাৰ পিছত মোৰ ৰাজাডাল ভাঙি গ'ল ভাঙি যায় কঁকালৰ পৰা এতিয়া মই পেৰালিচিছ টাইপ হৈ মাত্ৰ এনেকৈ বিছনাত পৰি আছোঁ আৰু মোৰ মানে খোৱা লোৱাত বহুত অসুবিধা আৰু টেবলেট চেবলেট বিৰাট দামী টেবলেট এইবিলাক কিনিব পইচা পাতি সমৰ্থক নাই আৰু বহুত মই অসুবিধাত পৰি আছোঁ আৰু চৰকাৰীভাৱে মই আজিলৈকে সাহাৰ্য সিমান একো পোৱা নাই আৰু উন্নত চিকিৎসা পালে মই কমচে কম অলপ ভাল পালোঁ হৈ মোৰ এনে মনোবলটো আছিল ভাল হোৱাৰ কিন্তু মোৰ পইচাৰ অভাৱত ধৰি চিকিৎসা কৰিব পৰা নাই আৰু এতিয়া মোৰতো অৱস্থাও নাই মায়ে অকলে মাৰ লগত মই আছোঁ মায়ে কিবা কৰে সহায় কৰি অলপ মোক এনেকৈ চলাই আছে এতিয়া মায়ে নহ'লেই পাছততো মোৰ আৰু দিগদাৰ হ'ব এতিয়া যদি অলপ মই কিবা কৰি চলিব পৰা নিজাকে হ'লোঁ হয় তেতিয়া মই বহুত সুখী হ'লোঁ হয় সেইখিনিয়ে মোৰ চৰকাৰক কিবা আবেদন নিবেদন কৰা হৈছিল নে এই ক্ষেত্ৰত চৰকাৰে আবেদন নিবেদন মানে কৰিছিলোঁ মই কৰা নহয় কিন্তু এতিয়া মই একো পোৱাই নাই যেতিয়া মই কি কৰিম আৰু কোনো ধৰণৰ সঁহাৰি পোৱা নাই নাই আজিলৈকে মই চৰকাৰীভাৱে কোনো ধৰণৰ সঁহাৰি পোৱা নাই কিন্তু এতিয়ালৈকে হয় যিগৰাকী যুৱক চৰকাৰৰ লগত ইতিমধ্যে যোগাযোগ কৰিছিল যদিও চৰকাৰৰ ফালৰ পৰা কোনো ধৰণৰ এতিয়ালৈকে সঁহাৰি পোৱা নাই বুলি আমাক জানিবলৈ দিছে আৰু এনেদৰে এতিয়া জীৱন মৃত্যুৰ সৈতে এইগৰাকী যুৱকে বিছনাতে দিন অতিবাহিত কৰিছে অকল মাতৃৰ সৈতে মাতৃ আৰু পুত্ৰৰ এনে দুৰ্দশাৰ ক্ষেত্ৰত চৰকাৰে কি ব্যৱস্থা গ্ৰহণ কৰে সেয়া লক্ষণীয় হ'ব যদিও এই মুহূৰ্তত আমি মাতৃৰ পৰা জানিব বিচাৰিম আপোনাৰ পুত্ৰৰ এনেকুৱা অৱস্থাৰ বাবে কেনেকুৱা সমস্যাৰ সন্মুখীন হৈ আহিছে আপুনি বজাৰ চজাৰ কৰা ঔষধ পাতি অনা বিয়াত সমস্যাত পৰিছোঁ আৰু বহুত কষ্ট হৈছে ল'ৰাটোক কিবা এটা চৰকাৰে যদি সহায় কৰে মই নথৈ আনন্দিত হ'ম মানে বজাৰ সমাৰ কৰাত আপুনি ওলাই গ'লে কোনে চোৱা চিতা কৰে কোনে চিতা বিছনাতে পৰি থাকে চোৱা চিতা কৰা মানুহ কোনো নাই বিছনাতে পৰি থাকে চৰকাৰে যদি উন্নত চিকিৎসা পায় তেতিয়া সুস্থ হ'ব বুলি আপুনি ভাবেনে মনত মই ভাবোঁ হ'ব বুলি কিন্তু মই কৰিব পৰা নাই খোৱা লোৱাত কেনেকুৱা সমস্যাৰ সন্মুখীন হয় আপুনি খোৱা লোৱাত যিখিনি পাৰোঁ আলু পিটিকা হওক দালি কিবা কৰি এনেকৈ চলি আছোঁ ঘৰখন এই লকডাউন চলি আছে লকডাউনৰ এতিয়া এই সময়ত খোৱা লোৱাত অসুবিধা হৈছে নেকি খোৱা লোৱাতো অসুবিধা হৈছে কিন্তু বজাৰ চজাৰ কৰাও অলপ অসুবিধা বা বস্তু পাতি যাবও নোৱাৰোঁ এই বন্ধ দিয়াৰ কাৰণে মানে অলপমান মানুহে সহায় কৰিছে দেচোন নকৰা স্থানীয় দুই এটা পৰিয়ালে এই যুৱকজনক সহায়ৰ হাত আগবঢ়াই আহিছে আৰু বিভিন্ন ধৰণে ঔষধ পাতি প্ৰদান কৰি আহিছে যাৰ ফলত এনেদৰে 8টা বছৰ অতিক্ৰম কৰিছে যদিও এইগৰাকী যুৱকক যদি উন্নত চিকিৎসাৰ কাৰণে ৰাজ্য চৰকাৰে কিবা ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰে তেতিয়াহ'লে নিশ্চয় এই যুৱকজন সুস্থ হৈ উঠিব